Hello guys, welcome to my YouTube channel GW Blog. আমি গৈ আছো ঘৰ আস্থা পাৰ্কত যাম হলো আপোনালোকক দেখুৱাম আৰু এতিয়া আমি আহিছো কোয়াকুজেৰ পৰা যদি আপোনালোকে যে কোয়াকুজেৰ ব্লগটো চোৱা নাই মই তলত ডেসক্ৰিপচনত দি দিছো তাতে গৈ লিংক দি দিছো চাই লওক ক্লিক কৰি চাই লওক সো আজিৰ ভিডিওটো আৰম্ভ কৰো বলক আমি আস্থা ৰিজৰ্টলৈ যাও তিনজন কিমান 40 টাকা ইয়া আমাৰ ইটো হল আস্থা ৰিসৰ্টটো এতিয়া আগত খাই লো তাৰ পিছত আপোনালোকক দেখুৱাই আছো ৰ আস্থাত কি আছে আগত খাই লম কিবা এটা খাওয়া বস্তু এতিয়া বিচাৰো ৰ ক'ত আছে চাও ইপিনটো বহুত খাওয়া কিবা দেখিছো আৰু হুদি চাও কিবা এটা খাই লো তাৰ পিছত আপোনালোকক আস্থাটো আনবক্সিং কৰি আছো সো চাই থাকক ভিডিওটো এতিয়া বৰ্তমান আস্থাতে আছো আপোনালোকে তো দেখিছাই কি আস্থাটো কেনেকুৱা মই দেখাটো দেখিছা না নাই দেখিছা না ভিডিওটো ফুল চাইছা না ফুল চাবৰে কিন্তু আধা চাই এৰি না যাব সাবস্ক্ৰাইবটো কৰি দিও কি চাই আৰু না ইটো মাৰি দিও কিটো অলপ বিপিনি ফুৰি যাব লাগিব আবিলিও হল এতিয়া যাব লাগিব আৰু এই ভিডিওটো চাবলৈ নাপাহৰিব মই ডেসক্ৰিপচনত দিছো চাই অলপ লাইক চেক মাৰি দিও আৰু লাইক মাৰি কি যায় ন একটো না যায় সো ভিডিওটো তাতে সমাপ্ত কৰো সো বাই সি ইউ নেক্সট ভিডিও